क्या दुनिया में अदृश्य शक्तियां होती है? पुख्ता तौर पर कुछ कहा नहीं जा सकता। अब हम आपको असम के तेजपुर की एक घटना दिखाने जा रहे हैं। यहाँ पुष्प सैकिया नामक व्यक्ति के घर में अजीबोगरीब घटनाएं हो रही हैं। इस घर में अचानक आग लग जाती है, कभी घर के बाहर तो कभी घर के अंदर ही अचानक से धुआं निकलना शुरू हो जाता है। कभी बिस्तर का चादर जलकर राख हो जाता है तो कभी सोफे में बिछाए गद्दे का कवर जल जाता है। इन घटनाओं से पुष्प सैकिया के परिवार के साथ ही पूरे इलाके में दहशत का माहौल है। लोग समझ नहीं पा रहे कि आखिर यह हो क्या रहा है, क्या इसके पीछे कोई शक्ति है या फिर यह सिर्फ एक भ्रम है। খেৰামিজি জ্বলিলোঁ, খেৰামিজি জ্বলি খেৰখিনি জ্বলি গ'ল। তাৰপিছত সেইখিনি নুমুৱাৰ পিছতে তাৰপিছত আকৌ এই আমাৰ চুক এটা আছিলে, এটা কাৰ্টুন আছিলে, এই কাৰ্টুনটো নিজে নিজে জ্বলি গ'ল। নিজে নিজে সেইটো জ্বলাৰ পিছত তাৰপিছত এইটো আমাৰ এই গেৰেজ আছিল, গেৰেজৰ পৰ্দাখিনি জ্বলি গ'ল। গেৰেজৰ পৰ্দা জ্বলাৰ পিছত আকৌ লগে লগে ভিতৰৰ লেপ তুলি এইবিলাক জ্বলি গ'ল। প্ৰথম আমি দেখিছোঁ, ধৰা নিউজত আমি আগত দেখি আছিলোঁ, তো এইটো কিয় হৈছে আমিও নাজানো। তো এইটো কিবা গেছ চেছৰ কাৰণেও কিবা হ'ব পাৰে বা কি, মানে এটা যদি মানে ৰিচোৰ্চ বা আগত কোনোবাই হৈছে, নগাঁৱত যদি হৈছিল বুলি শুনিছিলোঁ, কিবা কাৰণত হ'ব, এনেইতো নহয়। সেইকাৰণে বিভিন্নজনে বিভিন্ন মত কৈছে, কিছুমানৰ মতে ভূত, কিছুমানৰ মতে গেছ। তো মানে কিয় হৈছে এইটো আমি ক'ব নোৱাৰোঁ, কিন্তু আপোনাৰ ৰাতিলে কিন্তু হোৱা নাই। আপোনাৰ যিটো হৈছিল আবেলি ভাগতে হৈছিল, আবেলিৰ পৰা সন্ধিয়া ভাগত, তাৰপিছত ৰাতিলে হোৱা নাই। সন্ধিয়া এওঁলোকে মতা হিচাপত মই আহিছিলোঁ, যিখিনি কৰিব লাগে মই সেইখিনি কৰি দিলোঁ। মোৰ কৰ্তব্য কামটো মই কৰিছোঁ, যিটো বস্তু বুলি ভাবিছিলোঁ হে, কিন্তু জৰা ফকা কৰাৰ পিছত সেই বস্তুটো নাই আৰু কোনো গণ্ডগোল হোৱা নাই। মই ইয়াতে আছোঁ, গোটেই ৰাতিটো মই সজাগ আছোঁ, একো নাই। তেওঁলোকক সান্ত্বনা দিছোঁ মই যে চিন্তা কৰিব নালাগে, চিন্তাৰ প্ৰয়োজন নাই, নিশ্চিন্ত হিচাপে থাকক। কালি যিখিনি কৰি দিছোঁ মই সেইখিনিতে সন্তুষ্ট, আৰু ৰাতি একো নাই, গতিকে চিন্তা কৰিবলগীয়া কথা নাই আৰু। ইয়াত কোনোবাই কৰিছে, চম্ভালিব পৰা নাই, আহি পেলাই বেলেগৰ ঘৰত অশান্তি কৰিছে। আজি এসপ্তাহ ধৰি আমাৰ ঘৰ জ্বলিছে, কাৰোবাৰ কাৰোবাৰ খেৰ, কাৰোবাৰ খৰি জ্বলিছে, সেইটোতো কিবা এটা বেয়া বস্তুৱেতো হ'ব লাগিব, হয়নে? আজি আজি 15 দিনৰ ওপৰত গোটেই এই এৰিয়াটোত পাথৰ মাৰে ৰাতি হ'লে। বাহিৰলৈ ওলাবলৈ আমাৰ সন্ধিয়া হ'লে ভয় আৰু, কেনেকুৱা বাহিৰত থাকিলেতো মূৰে চুৰে পৰিব চাওকচোন। চোৰৰো এইটো পৰিকল্পনা হ'ব পাৰে, এইটো মানুহক মানে বাহিৰলৈ নি পেলাই চোৰ তাৰি কৰা সেইটোও হ'ব পাৰে। কিন্তু মই চোৰতকৈ মানে উপৰুৱা শক্তিটোহে মানুহক বেছি ক্ষতি কৰিছে বুলি ভাবি আছোঁ। কালি মানুহজনে কৈছে নহয় এনেকুৱা কিছুমান ডাইনী পুহি মানে হেৰি কৰিব পৰা নাই, ডাইনী সন্দেহতে এনেকুৱা হৈছে।